হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ডিফেন্স জিকে ইউটিউব চেনেল। চ' ফ্ৰেণ্ডছ, সকলোকে গুড মৰ্ণিং জনাইছোঁ। চ' ফ্ৰেণ্ডছ, আজিৰ পৰা মই মোৰ চেনেলত এটা নতুন ছিৰিজ আৰম্ভ কৰিবলৈ লৈছোঁ। চ' মই যোৱাকালি কমিউনিটি টাইপত লিখি দিছিলোঁ যে আজিৰ পৰা মই এটা নতুন ছিৰিজ আৰম্ভ কৰিম। ছিৰিজটো কোনো এডুকেশ্যনেল নহয়, সেইটো মই এডুকেশ্যন এই ছিৰিজটো হৈছে ৰাশিফল। চ' সকলোৱে ৰাশিফল চোৱাৰ অপেক্ষাত থাকে ৰাতিপুৱা। তাৰ বাবে সকলোৱে ভাবে যে মোৰ দিনটো আজি কেনেকুৱা যাব, যে মোৰ কি কি আছে আজি দিনটোত, সকলোৱে সেইটো বিচাৰে চাবলৈকে। চ' তাৰ বাবে মই আৰম্ভ কৰিছোঁ আজি প্ৰত্যেক দিন ৰাতিপুৱা ৰাশিফল দিবলৈকে। চ' ফ্ৰেণ্ডছ, তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' ফ্ৰেণ্ডছ, আজি হ'ল 30 মাৰ্চ, চ'ত মাহৰ 15 তাৰিখ, জ্যোতিষী কিৰ ইংগৰ দৃষ্টিত আজিৰ দিনটোৰ ৰাশিফল। চ' ফ্ৰেণ্ডছ, প্ৰথমে আমি চাম মেক ৰাশি। মেক ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা হ'ব পাৰে ইয়াতে দিয়া আছে চাওক। পিছবেলা কোনো ক্ষেত্ৰত নিৰাশা হ'ব পাৰে, প্ৰয়োজনীয় ক্ষেত্ৰত সেয়ে সাৱধানে চলক। দাম্পত্যত মাধ্যম, শৰীৰ ভাল হ'লেও উদ্বেগ এৰাব নোৱাৰিব। শুভ ৰং নীলা, শুভ সংখ্যা হ'ব 2। তাৰপিছত আহিছোঁ বিষ ৰাশি, তেওঁৰ দিনটো আজি কেনেকুৱা যাব। উৎকণ্ঠাৰে কটাব লগা হ'ব পাৰে, কৰ্মত মন চঞ্চল হ'ব পাৰে, কোনো খবৰত বৰ সুখী নহ'ব। আৰ্থিকগত চিন্তা, প্ৰেমত শুভ, শুভ ৰং পাতল নীলা, শুভ সংখ্যা হ'ব 1। তাৰপিছত আহিছোঁ মিথুন ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা হ'ব। আৰ্থিকৰ বাবে কৰা চেষ্টাত কিছু সুফল দেখিব, আনহাতে বুজন পৰিমাণৰ খৰচৰ বাবেও প্ৰস্তুত থকাটো ভাল। বিদ্যাত চিন্তা কম যদিও ব্যস্ততা থাকিব, শুভ ৰং ৰঙা, শুভ সংখ্যা 6। তাৰপিছত আহিছোঁ কৰ্কট ৰাশি, তেওঁলোকৰ দিনটো আজি কেনেকুৱা যাব। কাৰ্যকৰী সংযোগত অনুকূল, আৰ্থিকত আশাপ্ৰদ, কিন্তু সাময়িক উৎকণ্ঠা থাকিব। পৰাত মধ্যম, হঠাৎ কোনো সমস্যাৰ সন্মুখীন হ'লেও দুশ্চিন্তা নকৰিব দেই। শুভ ৰং সেউজীয়া, শুভ সংখ্যা হ'ব 3। তাৰপিছত আহিছোঁ সিংহ ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা যাব। অধীৰ আগ্ৰহেৰে কোনো অনিশ্চিত কামৰ বাবে চেষ্টা নকৰি গতানুগতিক বিভিন্ন কামত মন দিয়াটো ভাল। বিদ্যাৰ্থীয়ে অতি দৰকাৰী পাঠত গুৰুত্ব দিয়ক, ভাল কথা। আবেলি কিছু উন্নত, শুভ ৰং বেঙুনীয়া, শুভ সংখ্যা হ'ব 9। তাৰপিছত আহিছোঁ কন্যা ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা হ'ব। কোনো কামৰ বাবে চুক্তিবদ্ধ হ'ব পাৰে অথবা নতুন কোনো সংস্থাৰ পৰা স্বীকৃতি লাভ। হৰিৰ পিছে খুব ভালেৰে যোৱা টান, ব্যৱসায়ত মধ্যম ফল পাব, শুভ ৰং বগা, শুভ সংখ্যা হ'ব 4। তাৰপিছত আহিছোঁ তুলা ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা হ'ব। কৰ্মতৎপৰতা বৃদ্ধি পাব, ভাল কথা। তাৰ পৰা নতুন কৰ্মচাৰীয়ে প্ৰশংসিত হ'ব। আৰ্থিকতো খুব বেয়া নহ'ব, দাম্পত্যত মধ্যম, বিদ্যাত উন্নতি, শুভ ৰং ৰঙা, শুভ সংখ্যা হ'ব 6। তাৰপিছত আহিছোঁ বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো কেনেকুৱা হ'ব। পিতৃ মাতৃৰ বাবে সামান্য চিন্তা, দাম্পত্যত কিছু চিন্তা থাকিব, অৱশ্যে বিবাহ বা জীৱিকাৰ উন্নতি হ'ব। আৰ্থিক দিশত শুভ, শুভ ৰং হালধীয়া, শুভ সংখ্যা হ'ব 7। তাৰপিছত আহিছোঁ ধনু ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো। ক্ৰমে দিনটো ভাল যদিও আবেলি সময়ৰ পৰা অলপ উদ্বেগ অশান্তি দেখা যায়, দাম্পত্যত তেনে আভাস আছে। শৰীৰ মধ্যম, পৰাপক্ষত স্পষ্টভাষী হ'বলৈ যত্ন কৰক, শুভ ৰং বগা, শুভ সংখ্যা হ'ব 1। তাৰপিছত আহিছোঁ মকৰ ৰাশিৰ লোকসকলৰ বাবে মন ফৰকাল নাথাকিব। কৰ্মক্ষেত্ৰত অৱশ্যে কিছু দায়িত্ব পৰিবও পাৰে, ঘৰুৱা কথাত সামান্য উদাসীনতা, ভ্ৰমণত কষ্ট, শুভ ৰং বগা, শুভ সংখ্যা হ'ব 6। তাৰপিছত আহিছোঁ কুম্ভ ৰাশি, নিজৰ ভাৱমূৰ্তিৰ প্ৰতি আপোনাৰ থকা দৃঢ়ত্ব ৰক্ষা কৰিব পাৰিব। বিয়া বাৰুৰ কথা বতৰাত আগুৱাব, বহুত বহুত ভাল কথা। সুকুমাৰ কলাশিল্পত অনুকূল, শুভ ৰং হ'ব বগা, শুভ সংখ্যা 7। শেষত দিয়া আছে মীন ৰাশি, কিছু সন্দেহ আৰু কষ্টৰে কামত আগবাঢ়িলে খুব আহকালত পৰিব নালাগিব।
শরীর মধ্যম, মূল কথাত মন দিয়ক, কিছু হলেও কৃতকার্য হবই, ভ্রমণের সম্ভাবনা আছে, শুভ রং বগা, শুভ সংখ্যা হব 2। সো ফ্রেন্ডস, আজি রাখি বল এইখিনি আসলে, আজি রাখি বলটো শেষ হয়ে গেল। সো আপনার ভিডিওটি চাই কেনে লাগিলে প্লিজ কমেন্ট করে জানাব, আর যদি ভালো লাগিছে প্লিজ লাইক শেয়ার করবল নাপাহরিব, আর প্রতিদিনে রাখি বল পাবল মোর চ্যানেলটি এটাই সাবস্ক্রাইব করে লোক, তারপরে বহুতো মোর চ্যানেলত এডুকেশনাল বস্তু আপলোড করা হয়, তার বাবে আপনার আপনি যদি কোনো একটা পরীক্ষার বাবে প্রিপারেশন করে আছে তেতিয়াহলে মোর চ্যানেলটি সাবস্ক্রাইব করে রাখিব পারে।